Hey guys, মই পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো। আজি মই আপোনালোকৰ কাৰণে DIY দুটা সাবন লৈ আনিছো। এটা হল উপটান সাবন আৰু দ্বিতীয় নম্বৰটো হল ময়শ্চাৰাইজাৰ সাবন। উপটান সাবনটো আমাৰ স্কিনটো বগা কৰিব, উজ্জ্বল কৰিব, ভিতৰৰ পৰা মানে এটা ফেয়াৰনেছ লুক দিব আৰু ময়শ্চাৰাইজাৰ সাবনটো আমাৰ স্কিনটো সফট কৰিব আৰু ভিতৰৰ পৰা নেচাৰেলি ময়শ্চাৰাইজাৰ কৰিব। ভিডিঅ'টো দেৰি নকৰো, বলক আৰম্ভ কৰো। আৰু এটা কথা, আজি ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ চাব, কাৰণ কিয় আজি যিটো সাবন মই বনাইছো সেই সাবন দুটা মই কেনেকৈ বনালো, এই সাবন দুটাৰ পৰা আমাৰ উপকাৰবোৰ কি আছে, গোটেইখিনি ডিটেইলছ আপোনালোকক মই বুজাই ক'ম। সেইকাৰণে অলপ যদি স্কিপ কৰি দিয়ে আপোনালোকে অলপো বুজি নাপাব। গতিকে আপোনাক মই অনুৰোধ কৰিছোঁ যে আজি ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ চাব। প্ৰথমে মই পিঁয়াজ সাবন লৈ লৈছোঁ, তাৰপিছত এটা খালী ডাবৰ লৈ লৈছোঁ, এয়া চাওক। তাৰপিছত এখন মই চুৰকেনি লৈ লৈছোঁ, এয়া যিটো চাটনি বনাওঁ আমি। তাৰপিছত এইটো মই 3টা সাবন পাইছিলোঁ, মানে অফাৰ আছিল আৰু 40 টকাৰ, দুটা ইউজ কৰিলোঁ আৰু এটা আছে। আৰু এইটো সাবন মই আজি DIY কৰিম, গতিকে বলক। প্ৰথমতে মই সাবনটো চুৰকি লৈছোঁ, এয়া চাওক। মোৰ সাবনটো অৱস্থা নোহোৱা হৈ গৈছে, অলপ দেখাত অলপ ধুনীয়া ডিজাইন উঠিছে। পিঁয়াজ সাবন যাই কিনে দেখিবলৈ পাইছে আপোনালোকে পিয়াৰ, এয়া চাওক। গতিকে সাবনটো দেখাত অলপ ভালো লাগিছে। মই লৈছোঁ কৰ্ণফ্ল'ৰ, বেচন আৰু এইটো চন্দলত পাউডাৰ আৰু হালধি পাউডাৰ। এটা খালী বাতি লৈ লৈছোঁ, চামুচ এখন। এইটো এল'ভেৰাৰ পাতৰ যিটো মই পাউডাৰ বনাইছিলোঁ, পিছৰ ভিডিঅ'ত আপোনাক মই দেখাইছিলোঁ কেনেকৈ বনাই এল'ভেৰাৰ পাউডাৰ। প্ৰথমতে মই এইটো বাতিত গোটেইখিনি মিশ্ৰণ মিহলি কৰাম। প্ৰথমতে মই হালধি আধা চামুচ লৈছোঁ, এয়া চাওক। তাৰপিছত কৰ্ণফ্ল'ৰ আধা চামুচ, বেচন আধা চামুচ, এয়া চাওক। তাৰপিছত মই এল'ভেৰাৰ পাতৰ যিটো পাউডাৰ আছে সেইটো আধা চামুচ দিম, দি পেলাই গোটেইখিনি অলপ অলপ কৰি মিক্স কৰি ল'ম, এয়া চাওক। এয়া চাওক, আপোনালোকে দেখিব পাইছে মোৰ উপটান পাউডাৰ এইটো ৰেডি হৈ গ'ল। এইটো আপোনালোকে এনেও এজ এ ৰাতিপুৱা ফেচ ৱাছ হিচাপে ইউজ কৰিব পাৰিব। নেক্সট সাবন আহিলে আপোনাৰ ময়শ্চাৰাইজাৰৰ কাৰণে মই এতিয়া এইটো এখন ঢাকন, ডাঙৰ ঢাকন, দেখিবলৈ ধুনীয়া, ইয়াতে মই মিক্স কৰিম। প্ৰথমতে মই ইয়াত বেবী অইল 2 ড্ৰপ দিম। আপোনালোকে যদি সাবন টুকুৰা ডাঙৰকৈ বনায় তেতিয়াহ'লে বেছিকৈ দিব। তাৰপিছত নাৰিকলৰ তেল দিম 2 ড্ৰপ, এয়া চাওক। বটলটো বহুত ডাঙৰ সেইখিনি সপাত লৈ লৈছোঁ। তাৰপিছত ইয়াতে দিম মই মৌ এচামুচ। আপোনালোকে যিকোনো মৌ ল'ব পাৰিব, আপোনালোকৰ ঘৰত যিটো এভেইলেবল আছে। চাওক, মই এচামুচ দি দিছোঁ। ইয়াতে মই গোলাপ জল দিম, ৰ'জ ৱাটাৰ মানে তাত দিম 2 বা 3 ড্ৰপ। আপোনালোকে যদি সাবনটো ডাঙৰকৈ বনায় চবখিনি মানে পৰিমাণ বেছি বেছিকৈ দিব, চাওক। আৰু যদি আপোনালোকে এল'ভেৰা জেল দিব বিচাৰে দিব পাৰে। এতিয়া মই গোটেইখিনি মিশ্ৰণ মিক্স কৰি আছোঁ, আপোনালোকে দেখিব পাইছে। গোটেইখিনি মিশ্ৰণ মিক্স হৈ যোৱাৰ পিছত আমাৰ ছেকেণ্ড সাবনটো এয়া চাওক ৰেডি হৈ গ'ল। আপোনালোকে দেখিব পাইছে মই গোটেইখিনি মিক্স কৰি লৈ লৈছোঁ। এতিয়া মই যিটো মই সাবনটো চুৰকি লৈছিলোঁ সেইখিনি মই ডাবল বইলৰ দ্বাৰাই সেইখিনি গলাই ল'ম, এয়া চাওক। আপোনালোকে দেখিব পাইছে মই পানীৰ ওপৰত বাতিটো লৈ লৈছোঁ। যিটো ষ্টিলৰ বাতি আছে ডাইৰেক্ট মই গেছত দিব নোৱাৰোঁ। আৰু এতিয়া মই আৰু যিটো বৰফৰ কিউব থোৱাই যায় তাত মই উপটানটো লৈছোঁ আৰু ছেকেণ্ড ময়শ্চাৰাইজাৰখিনিও লৈ লৈছোঁ। ময়শ্চাৰাইজাৰ যিটো মই সাবন বনাম, এয়া চাওক। ইয়াৰ ওপৰত মই সাবনৰ যিটো পিঁয়াজ সাবনৰ লিকুইডখিনি আছিলে ইয়াতে ওপৰত দি দিম। যেতিয়া আমাৰ লিকুইডটো হৈ যাব অলপ সময়ৰ কাৰণে ৰখাই নথ'ব, লগালগ দি দিব য'ত আমি সাবন বনাম, কাৰণ কিয় এইটো সাবনৰে হয় ন, গতিকে সেইটো বস্তু লগালগ গত খাই যাব। এই 2টা সাবনৰ কাৰণে হৈ গৈছে, মই বেছি বনোৱা নাছিলোঁ, যিটো অলৰেডি মোৰ আছে লগত। এই লগত দিয়াৰ পিছতে মই এইখিনি 2টা মিক্স কৰি লৈ লৈছোঁ, এয়া চাওক। আমাৰ সাবন ৰেডি হৈ গ'ল। আধা ঘণ্টা লাগিছে মোৰ এইখিনি সাবন দুটা হওঁতে। দেখিবলৈ বহুত ধুনীয়া লাগিছে ন। আপোনালোকৰ মনত প্ৰশ্ন উঠিব পাৰে যে উপটান সাবন কি হয়, বলক মই সেইটোৰ এনচাৰ কওঁ, বলক। উপটান সাবন এটা আইডিয়েল সাবন হয় যিটো আমাৰ ডেইলি স্কিনৰ ক্লিন কৰাৰ কাৰণে পাৰফেক্ট হয়। আৰু এইটো কেমিকেল ফ্ৰী হয়, না ইয়াতে পেৰাবিন আছে, না চিলিকন আছে, না ছালফেট আছে, গতিকে আমাৰ স্কিনৰ কাৰণে বহুত ধুনীয়া হয়। উপটান সাবনে আপোনালোকৰ স্কিন ভিতৰৰ পৰা গ্ল'য়িং কৰিব, ব্ৰাইটনেছ কৰিব। আপোনালোকৰ যদি পিগমেণ্টেশ্যনৰ প্ৰব্লেম আছে সেইবিলাকো নাইকিয়া কৰিব। আপোনালোকৰ যদি ডাৰ্ক স্পট এইবিলাক আছে সেইবিলাকো লাহে লাহে নাইকিয়া কৰিব, আৰু লগতে আপোনাৰ স্কিন ভিতৰৰ পৰা গ্ল' কৰিব। আৰু যিটো মই ময়শ্চাৰাইজাৰ সাবন বনাইছোঁ এইটো আপোনাৰ স্কিনটো লাহে লাহে আপোনাৰ ভিতৰৰ পৰা স্কিনটো ময়শ্চাৰাইজাৰ কৰিব, কাৰণ কিয় ইয়াতে মই বহুত কেইটা ইনগ্ৰিডিয়েণ্টছ দিছোঁ, যিটো আপোনাক মই ভিডিঅ'ত আপোনাক অলৰেডি দেখাই দিছোঁ। বিশেষকৈ সেইটো কাৰণত ময়শ্চাৰাইজাৰ কৰিব, কাৰণ কিয় ইয়াতে মই হানি মিক্স কৰিছোঁ। এটা সাবন পিয়'ৰ নেচাৰেল হয়। আপোনালোকে এইটো 2টা সাবন মুখতো লগাব পাৰিব, গাতো লগাব পাৰিব, 2টাতে আপোনালোকে লগাব পাৰিব। তো হে গাইজ, আজিৰ ভিডিঅ'টো আপোনালোকৰ যদি কিবা উপযোগী বুলি লাগিছে তেতিয়াহ'লে মোৰ আজিৰ ভিডিঅ'টোত লাইক, শ্বেয়াৰ, কমেণ্ট নকৰাকৈ নাথাকিব। 2টা সাবন আপোনাক মই দেখাইছোঁ, এই 2টা সাবন প্ৰথমতে ইউজ কৰি চাব। ভাল লাগিছে বেয়া লাগিছে মোক কমেণ্টত জনাই দিব। আৰু আজিৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। বাই বাই।